প্ৰথমতে মই মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু যদি আপুনি আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বিলটো টিপি দিবলৈ নাপাহৰিব যাতে মই আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ'ৰ নটিকেশ্যন লাভ কৰে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক অশেষ ধন্যবাদ আৰু আজি আমি দুটামান কাৰেক টেঞ্চ কৰিম আৰু এইকেইটা মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাইছিলে জি টু শইকীয়াই আৰু তেওঁ জনাইছিলে ছাৰ প্লিজ কাৰ এক টেঞ্চকেইটা কৰি দিব প্ৰথম আছে ৱেন হি ষ্টাৰ্টেড ফৰ অফিচ ইটছ ষ্টিল ৰেইন তাৰপিছত আছে আই ডেছ মাই ফ্ৰেণ্ড ফৰ এইজ নটমিট এনেধৰণে দুটামান কাৰেকটেঞ্চ মোক কৰিবলৈ কমেণ্ট বক্সত জনাইছিলে আৰু কাৰেক্টেঞ্চ কেনেধৰণে কৰা হয় ইয়াৰ ওপৰত মই কেইবাটাও ভিডিঅ' বনাইছিলোঁ আৰু যদি আপুনি ভিডিঅ'কেইটা চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক দি দিম আপুনি গৈ চাই ল'ব পাৰিব প্ৰথম আছে হুৱেন হি ষ্টাৰ্টেড ফৰ অফিচ ইটছ ষ্টিল ৰেইন আৰু এইটো হ'ব হুৱেন হি ষ্টাৰ্টেড ফৰ অফিচ ইট ৱাছ ষ্টিল ৰেইনিং ইয়াৰ পিছত আছে আই নট মিট মাই ফ্ৰেণ্ড ফৰ এইজ এইটো হ'ব আই হেভ নট মিট মাই ফ্ৰেণ্ড ফৰ এইজ ইয়াৰ পিছত আছে ইফ ইউ ৰিকুৱেষ্ট হিম হি উড হেভ হেল্প ইউ এইটো হ'ব ইফ ইউ হেড ৰিকুৱেষ্টেড হিম হি উউড হেভ হেল্প ইউ ইয়াৰ পিছত আছে চি ৱৰ্ক ইন দিছ স্কুল ছিনছ নাইণ্টিন নাইণ্টি এইটো হ'ব চি হেজ বিন ৱৰ্কিং ইন দিছ স্কুল ছিনছ নাইণ্টিন নাইণ্টি ইয়াৰ পিছত আছে উই টু বি ফ্ৰেণ্ডছ ফৰ লং এইটো হ'ব উই টু হেভ বিন ফ্ৰেণ্ডছ ফৰ লং ইয়াৰ পিছত আছে বেড নিউজ ট্ৰেভেল ফাষ্ট এইটো হ'ব বেড নিউজ ট্ৰেভেলছ ফাষ্ট ইয়াৰ পিছত আছে প্লিজ ৰিং মি আপ ইন দ্য ইভিনিং এইটো হ'ব প্লিজ ৰিং মি আপ ইন দ্য ইভিনিং